নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে আসামিস মটিভেশ্যন চেনেললৈ আকৌ স্বাগতম জনাইছো মই আজি বেলেগ ভিডিঅ' এটা লৈ আহিছো মই আজি ব্লগ ভিডিঅ' এটা লৈ আহিছো আজি মই এটা আপোনালোকক বেলেগ ভিডিঅ' দিম আসামিস মটিভেশ্যন চেনেলত আপোনালোকক মই এনেকুৱা ধৰণৰ ভিডিঅ' দিবলৈ পাই মই বহুতে দুখী হৈছো কিয়নো মই এইকেইদিন অলপ ঘৰত ব্যস্ত হৈ আছো সেইটো কাৰণে মই আপোনালোকৰ কাৰণে মই মটিভেশ্যন ভিডিঅ' মই বনাব পৰা নাই আৰু মই এটা বেলেগ ঠাইলৈ লৈ আহিছো আমাৰ অসমত বিভিন্ন জাতি আৰু জনজাতি মানে কি হ'ল আছে তাৰে ভিতৰত এটা লালুং বা তিৱা বুলি জনা যায় সেই লালুং আৰু তিৱা জনজাতিটো অসমৰ বিভিন্ন স্থানত বসবাস কৰে আৰু তাৰে এটাৰ অঞ্চল হৈছে ধেমাজি জিলা ধেমাজি জিলাটো বিভিন্ন ঠাইত অসমৰ তিৱা জনজাতিটো আছে বা তিৱা বোলা বা লালুং সম্প্ৰদায়ৰ মানুহবিলাক আছে সেইটো কাৰণে যোনবিলাক আমি মই ধেমাজিত আছোঁ মই এজন ধেমাজিবাসী হিচাপে মই আজি নিজকে গৌৰৱবোধ কৰোঁ যে আমি এনেকুৱা এখন ঠাইৰ পৰা থাকিও আমি নিজৰ সংস্কৃতিবিলাক বা নিজৰ যোনবিলাক নীতি নিয়ম আছে সেইবিলাক আমি মানি চলিবলৈ চেষ্টা কৰোঁ আৰু মই আজি এনেকুৱা এটা পৰিৱেশলৈ গৈ আছোঁ আমি ডেকাচাং বুলি এটা আমাৰ তিৱাত কোৱা হয় ডেকাচাং আৰু তাত সকলোবোৰ ডেকা ল'ৰাই যাব পাৰে বা মানে বিয়া পতাৰ পাছত সেইবিলাকক যাব দিয়া নহয় ডেকাচাঙত আৰু মই এজন ডেকা ল'ৰা হিচাপে মই সেই ঠাইলৈ গৈ আছোঁ বৰ্তমান আৰু সেই ঠাইটো মই অলপমান পাছতে পাই যাম আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিম যে ডেকাচাঙত কি কি বস্তু আছে আৰু কেনেকৈ ডেকাচাঙত থকা হয় তেতিয়াহ'লে বলক আমি চাই থাকোঁ আপোনালোকে দেখি আছে এইটো হৈছে ডেকাচাং মই এতিয়া আহি পাইছোহি বৰ্তমান ডেকাচাঙত আৰু নাজানো চাইড আপোনালোকৰো বিভিন্ন আপোনালোকে অসমৰ বিভিন্ন জাতিৰ বিভিন্ন ধৰণৰ নীতি নিয়ম আছে সেইবিলাকৰ আমাৰ তিৱা সম্প্ৰদায়ত বা তিৱা জাতিটোত তেনেকুৱা নিয়ম আছে এতিয়া মই গৈ আছোঁ আৰু ইয়াতে আছে বৰষুণ বাৰিষা বতৰ তথাপিও মই আহিছোঁ আপোনালোককো দেখাবলৈ চেষ্টা কৰিম মই আজি প্ৰথম দিন আহিছোঁ ভগৱানক প্ৰাৰ্থনা কৰোঁ যেন চবে ভালে কুশলে থাকে এইটো মই এতিয়া ডেকাচাং পাইছোহি এইটো আমাৰ মানে কি হ'ল তিৱা ভাষাত ডেকাচাং বুলি কোৱা হয় বা অকল ডেকাসকলকে ইয়াক উঠিবলৈ দিয়া হয় আমি এতিয়া বৰ্তমান ওপৰলৈ উঠি যাম আৰু ওপৰত কি কি আছে আমি চাবলৈ চেষ্টা কৰিম ইয়াতে আমি চপলবিলাক খুলি থৈ যাবলগীয়া হয় আৰু এখন খটখটি আছে আৰু আহি থাকক আপুনি আৰু দেখাই আছো আপোনালোকক বৰ্তমান আহি পালোঁ আমি বৰ্তমান দুইজন আহিছোঁ মোৰ সৈতে এজন বিপুল আহিছে আৰু ইয়াত ডেকালাবিলাক দেখিছে ডেকালাবিলাক ইয়াত বহি আছে এতিয়া অকণমান গধূলি হ'ল মানে কি হ'ল আন্ধাৰ হ'ল আন্ধাৰ পৰিৱেশ এটাত চবে ডেকা ল'ৰাবিলাকে ইয়াতে নিজৰ নিজৰ মোবাইলত কোনোবা গেম খেলিছে কিছুমানে কিবাকে নিজৰ নিজৰ কৰ্তব্য কাম কৰি আছে আৰু সেইবিলাকে চব্জি তাত বনাই থকা হৈছিলে মই আপোনালোকক অকণমান পাছত মই দেখাবলৈ চেষ্টা কৰিম কি কি তাত বনাই আছে আৰু তাৰ বিষয়ে কিছুমান কথা জানিবলৈ চেষ্টা কৰিম এতিয়া মোৰ সৈতে আছে এজন বিপুল চ' নমস্কাৰ বিপুল সেৱা মানে মই কৈ দিছোঁ আমাৰ তিৱা ভাষাত সেৱাটো কোৱা হয় নমস্কাৰ অসমীয়াত নমস্কাৰ বুলি কোৱা হয় আৰু বিপুল লালুঙে কিছুমান কথা আমাৰ সৈতে জনাব বিপুল এইটো তোমালোকৰ যোনটো ডেকাচাং বা আমাৰে হয় তোমালোকৰ মানে আমাৰে হয় ডেকাচাং এইটো অসমৰ এটা সম্প্ৰদায় আছে তিৱা সম্প্ৰদায় তিৱা সম্প্ৰদায়টো চবে চিনি পায় তিৱা বা লালুং বুলি ক'লে অসমৰ মানুহে জানে কিছুমান মানুহে যদিও নাজানে আমি জনাবলৈ চেষ্টা কৰোঁ বা আহি থকা ভৱিষ্যত তেওঁলোকে জানিব যে তিৱা মানে কি হ'ল মই ক'ব বিচাৰোঁ তিৱা মানে মিঠা হয়নে তিৱা শব্দটোৱে মিঠা বুলি জনা যায় এতিয়া ক'ব তেওঁলোকে কিছুমান বস্তু আছে আহক মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এইটো শব্দত কি বুলি কোৱা হয় এইবিলাকক এইটো হৈছে আচলতে ঢোল হয় খাম বুলি কোৱা হয় এইটো ঢোল আচ্ছা এইটো খাম লুডাং বুলি কোৱা হয় এইটো ডাঙৰ ঢোল আচ্ছা আমাৰ নৃত্যবিলাকত মানে বজায় হয় হয় আপোনালোকৰ নৃত্যবিলাকত এইবিলাক এইটো খাম বুলি কোৱা হয় আৰু এইটো এইটো খাম লুডাং এইটো অকল খাম এইটো খাম এইটো খাম লুডাং বুলি কোৱা হয় আচ্ছা এইবিলাক আপোনালোকৰ নৃত্যবিলাকত বজোৱা হয় আপোনালোকৰ কিছুমান নৃত্য আছে যেনেকে কি কি কয় আচলতে আমাৰ নৃত্য বুলিবলৈ বহুত আছে পৰম্পৰাগতভাৱে আমাৰ বিভিন্ন অনুষ্ঠানবিলাক পাতি থাকে পাহাৰ ভৈয়ামত তাৰপিছত লগতে থাকে আমাৰ বেছিকে ভৈয়ামত জনাজাতটো হৈছে বৰত বৰত পূজা বৰত পূজা হয়
Borot puja asen tarpisot ase amar yangli ase pahar pate tarpisot ase sokra misawa tarpisot ase langkhon misawa langkhon misawa hoy tarpori amar poromporagot bhabe pati aisu atitor pura amar morigao jajurot obosthito junbil mela acha junbil mela hoy junbil mela boli kole samagra ahom baki jane hoy moi apnalokok kobo bisaru je samagra ahom baki ba tiwa sampada manu bilake kismanor kham amar ba kham bilak dhul bilak bojay ahise ba amar ধেমাজি ডিস্ট্রিক্টৰ বা কিছুমান ডিস্ট্রিক্টৰ মানুহে নাজানে এটো ঢোলক কি বুলি কোৱা হয় আমি সকলোৱে এটো ঢোল বুলি কওঁ কিন্তু তিৱা ভাষাত এবিলাকক খাম বুলি কোৱা হয় আৰু এটো খাম বা মানে কি হ'ল খাম লুডাং বুলি কোৱা হয় বিভিন্ন ধৰণৰ আমাৰ পূজা আছে সম্প্ৰদায় আছে বিভিন্ন ধৰণৰ পূজা পতা হয় সকলো নীতি নিয়ম আমি আমাৰ অসমবাসী বা আমাৰ অসমৰ যোনবিলাক তিৱা সম্প্ৰদায়ৰ লোক আছে তেওঁলোকে বান্ধি ৰাখিব পোৱা নাই তথাপিও আমি এজন তিৱা ডেকা হিচাপে বা তিৱা ডেকালৰ হিচাপে আমি এখিনি বান্ধি ৰাখিবৰ কাৰণে চেষ্টা কৰিছো সেইটো কাৰণে আমি এটো বনোৱা হৈছে হয় না বিউটো প্রথম কথাটো হল কি মানে হেৰি আমাৰ উজনি অসমত বিশেষকৈ তিৱা সকল বিভিন্ন অসুবিধাত পৰি অস্তিত্ব হেৰাই পেলাইছিল হয় হয় আৰু এতিয়া মানে যুৱ প্ৰজন্মই শিক্ষিত হৈছে যথেষ্ট মানে সেই শিক্ষিত যুৱ প্ৰজন্মই আমাৰ মানে পৰম্পৰাগত কৃষ্টি সংস্কৃতিবিলাক আমি মানে আকৌ উজ্জীৱিত কৰিব বিচাৰিছো আৰু তাৰ উদ্দেশ্যে আমি আমাৰ খজুৱা গাঁৱত খজুৱা গাঁৱৰ যুৱ সংঘই মানে এই আমাৰ চামাদিটো নিৰ্মাণ কৰিলোঁ আচলতে ডেকা চাং নহয় আমাৰ তিৱা ভাষাত চামাদি বুলি কয় আৰু চামাদিটো হৈছে এটা তিৱাসকলৰ পৰম্পৰাগত শিক্ষানুষ্ঠান ইয়াতে মানে বিভিন্ন ধৰণৰ শিক্ষা দিয়া হয় মানে ডেকাসকলক আচলতে যেতিয়া মানে মাক মানে ফাইভ ছিক্স ছেভেনৰ পৰা ফাইভ ছিক্সৰ পৰা মানে ষ্টাৰ্ট হয় চামাদিলৈ অহাটো জ্যেষ্ঠসকলে মানে ইয়াত তেওঁলোকৰ মানে আচলতে জীৱন প্ৰণালীবিলাক কেনেকৈ সংগ্ৰাম কৰিব লাগে জীৱনৰ লগত মানে আনকি মানে বিয়া পতাৰ পাছত আচলতে মানে কেনেকৈ সংগ্ৰাম কৰি পৰিয়ালটো চলাব লাগে ঠিক তেনেকুৱা ধৰণৰ শিক্ষাবিলাক দিয়া হয় আৰু বিভিন্ন মানে শিক্ষামূলক মানে কথা বতৰাবিলাক দিয়া হয় আৰু মানে কিছুমান কি ধৰক মানে এই এইবিলাক জাকৈ খালৈ এইবিলাক মানে বনাবলৈ শিকোৱা আচ্ছা আচ্ছা মানে আপোনালোকৰ যোনবিলাক নেকি জাকৈ খালৈ হয় বা আপোনালোকৰ আহি থকা ভৱিষ্যত নৱপ্ৰজন্মক আপোনালোকে কেনেকৈ কি শিক্ষা দি যাব আচলতে মানে স্বনিৰ্ভৰশীল হবলৈ শিকায় স্বনিৰ্ভৰশীল হবলৈ শিকায় মানে এজন ব্যক্তিৰ মানে কেৱল চাকৰি আৰু মানে কিবা বুলি নহয় এইবিলাকৰ ওপৰত আশা নকৰি মানে স্বনিৰ্ভৰশীল হৈ মানে জীয়াই থাকিবলৈ সমাজত মানে কেনেকৈ জীয়াব লাগে এজন হিচাপে কিমানটো সৰুৰ পৰা মানে কেৱল ক্লাছ ছিক্স ছেভেনৰ ক্লাছ ফাইভ ছিক্সৰ পৰা ষ্টাৰ্ট হয় ইয়াত আহি পেলাই মানে পৰম্পৰাগতভাৱে নীতি নিয়ম আছে আপোনালোকে কিছুমান কথা ইয়াত লিখি ৰাখিছে মই এতিয়া বৰ্তমান দেখিছো যে মই দেখাবলৈ আপোনালোকক চেষ্টা কৰিম আৰু ইয়াত লিখা আছে দেশৰ যুৱশক্তি যাৰ পক্ষত আছে তেওঁৰ হাততেই আছে ভৱিষ্যত হয় আপোনালোকে এইটো হিটলাৰৰ কথা লিখিছে হয় হিটলাৰে এইষাৰ কথা লিখি ৰাখিছে মই বিপুলক কওঁ এইষাৰ কথা এইবিলাক যোনবিলাক কথা আপুনি লিখি ৰাখিছে বা আপোনালোকে লিখি ৰাখিছে বহুত বহুত তাৰ কাৰণে বহুত বহুত ধন্যবাদ কিয় এইবিলাক কথা যোনবিলাকে নৱপ্ৰজন্ম আহে এইবিলাক কথা দেখে তেওঁলোকৰ ভৱিষ্যত আগুৱাই যাবলৈ সাহস পায় আৰু কি ক'ব আপুনি কওক আৰু আচলতে ভাল লাগিছে আজি আমাৰ যাবছৰ মানে কথা শুনি আছো আজি আমাৰ চামাৰিত আহিছে আৰু আমাৰ বিভিন্ন ধৰণে আমাক সহায় কৰি আহিছে আগৰ পৰা আজি ভাল লাগিছে আচলতে আমি নিমন্ত্ৰণ জনাব লাগিছিলে যিহেতু মানে পৰিস্থিতি অকণমান বেয়া হৈ আছে সেইটো কাৰণে আমি নিমন্ত্ৰণ জনাম বুলি ভাবি আছিলোঁ কিন্তু আজি তেখেত নিজে মানে নিজৰ জ্ঞাতি নিজে আজি উপস্থিত হৈছে ভাল লাগিছে নাই নাই তেনেকুৱা কোনো কথা নহয় মই ভাবো এজন তোমালোকৰ যোনটো কি এজন মই গাঁৱৰ ল'ৰা হিচাপে বা মই একেখন গাঁৱৰে ল'ৰা তোমালোকৰ লগত মই সদায় সৰুৰ পৰা ডাঙৰ হৈ আহিছিলোঁ কিন্তু আজিলৈকে মই বাহিৰত থাকোঁ যদিও মই নিজৰ সম্প্ৰদায়টো বা নিজৰ জাতিটোৰ কাৰণে বা নিজৰ যিখিনি আছে আমি আমি আগতে যোনখিনি নাপালোঁ কিন্তু এতিয়া আহি থকা ভৱিষ্যত আমি আমাৰ জাতিটোক বা আমাৰ নিজৰ যোনবিলাক সংস্কৃতি আছে আমি কেনেকৈ ধৰণত আগুৱাই লৈ যাব পাৰোঁ যদিও আমি বাহিৰত থাকোঁ সদায় চেষ্টা কৰোঁ কিবা এটা শিকিব পাৰোঁ নেকি যদি শিকিব পাৰোঁ তেতিয়াহ'লে আমাৰ কাৰণে ভাল আমাৰ ভৱিষ্যতৰ কাৰণে ভাল সেইটো কাৰণে মই আপোনালোকৰ যোনটো সমাধি আছে বা যোনটো ডেকা চাং বুলি কোৱা হয় সেই ডেকা চাঙত মই উপস্থিত হ'ব আহিলোঁ বা আপোনালোকৰ কিছুমান কথা মই জানিবলৈ চেষ্টা কৰিলোঁ যে আপোনালোকৰ ইয়াত কি কি ধৰণৰ হয় বা কেনেকুৱা ডেকা চাং মানে একচুৱেলি কি হয় বা চামাদি মানে কি হয় চামাদিত যে আমি আহোঁ বা আমি কিবা এটা শিকিব লাগিব ভৱিষ্যতৰ পৰিকল্পনা কি তাৰ লৈ আমি আলোচনা কৰিব লাগিব সেইটো কথা নহয় জানো হয় নহয় হয়
আৰু তাৰ গৰি মানে সামাদিত বিভিন্ন ধৰণৰ নিয়ম নীতি আছে হয় নিয়ম নীতি আছে মানে বিভিন্ন কমি পদবি থাকে পদবিলাক আমি পিছত হয়তো আমি ভালদৰে বিস্তৃতভাৱে আলোচনা কৰিম এতিয়া মানে সময়ও দেৰি হৈ আছে আন্ধাৰটো নামি আছে মানে নিয়ম নীতি আছে কিছমান পূজা আছে আৰু হেতু বিষয়গুলো আমি আৰু এটা নেক্সট ভিডিঅট মই আপোনাৰ হতে মই কথা বতৰা পাতিম যে নেক্সট ভিডিঅটে মই জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ পূজা বিষয় অকমান থুলমুলকে পাতিলো যদিও আৰু আহি থকা ভৱিষ্যত আপোনালোকৰ বিষয় আৰু জানিবলৈ চেষ্টা কৰিম আপোনালোকৰ তিৱা সম্প্ৰদায়টো একচুৱেলি অসমৰ মানুহে কেনেকুৱা ধৰণত লৈছে বা কেনেকুৱা ধৰণত তেওঁলোকে জানে বা আপোনালোকৰ সামাজিক ক্ষেত্ৰত আৰু কি কি ধৰণৰ আহি থকা ভৱিষ্যতৰ পৰিকল্পনা কি তাৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম আজিলৈ মোক ইমানখিনি সময় দিয়াৰ কাৰণে আপোনাক মই বহুত বহুত ধন্যবাদ জনাইছো আৰু সকলো বন্ধুবৰ্গ বা আপোনালোকৰ ডেকা চামক মই মোৰ পিণ্ডৰ পৰা অতি ধন্যবাদ জ্ঞাপন কৰিছো সো বন্ধুসকল মই অলপমান সময় মোৰ বন্ধুবৰ্গৰ সৈতে মই দেখা বজাম মই খাম বজা নাই কিন্তু আজি আপোনালোকক মই দেখাবলৈ চেষ্টা কৰিছোঁ আমি কেনেকৈ খাম বজাওঁ বা আমাৰ সংগীত পূজা কেনেকুৱা ধৰণৰ হয় আপোনালোকে বুজি নাপায় কিন্তু মই অলপ চলপ জানো তথাপিও মই যাম বুজিবলৈ চেষ্টা কৰিম আৰু মই নিজেও বজাই চাইছোঁ কেনেকুৱা লাগিছে ভিডিওটো মই সমাপ্ত কৰিছোঁ আপোনালোকক কেনে লাগিল কমেন্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব বহুত বহুত ধন্যবাদ